এনেকে কয়, এই আজি মই কৈছো ধরো। नमस्कार सकलो छात्र छात्रीक मिन्टू आसाम टेक्निकल चेनेल तो स्वागत जानसो। आज भिडिओटी जानम जो 2021 बर्ष प्रकृत मेट्रिक परीक्षा सेबा पातीबने ना और जो पाते मेट्रिक परीक्षा तो केतिया हब कौन माह हम 2021 बर्ष एक भिडिओ आपल मैं सम्पूर्णको गोटेखिनि तथ्य दिम आपनलोके भिडिओ शेषलै चाओक और एनेकुवा नतुन नतुन आपडेटबिल आपनलोके एडुकेशन लाइनर पाइ थाकिब एटु चेनेलत आपनलोके एटिया चेनेल तो सबसक्राइब करि राखो और ভাল লাগিলে এই ভিডিওটো আপোনালোকে লাইক কৰিব আৰু লগতে এই ভিডিওটো হোৱাটছআপ ফেসবুকত সকলোতে শেয়াৰ কৰি দিব। এতিয়া আহক যে মেট্রিক পৰীক্ষা 2021 বৰ্ষত পাতিবনে নাই। মৰমৰ বন্ধুসকল, ভিডিওটো আৰম্ভ কৰাৰ লগত এটা সুখবৰ জনাবলৈ ওলাইছো। এটা এপ ওলাইছে আৰু এই এপটোত আপোনালোকে নানানটা ধৰণৰ ভিডিও চাব পাৰিব আৰু লগতে এই এপটো ডাউনলোড করলে 200 টাকা পাব। মই এই ভিডিওটোর ডিসক্রিপশনত লিঙ্কটো দি থম, তাতে এপ ডাউনলোড লিঙ্ক বুলি লিখা থাকিব, তাতে সেই লিঙ্কটোত ক্লিক করে কিনে আপোনালোকে ডাউনলোড করক আৰু মোবাইল নম্বরেদি ভেরিফাই করক। ভেরিফাই যেতিয়া করা হব আপোনালোকে 200 টাকা এটা পাব আৰু সেই 200 টাকাটো আপোনালোকৰ মোবাইল রিচার্জ শেষ হলে এই এপটোৰ পৰা রিচার্জ ভৰাব পাৰিব আৰু ইয়াৰ বাবে কোনো ধৰণৰ বেংক একাউণ্ট বা কোনো ধৰণৰ একো নালাগে। কিবা জানিব লগা থাকিলে এই যে স্ক্রিনত দিছোঁ হোৱাটছআপত কণ্টেক্ট কৰিব। প্ৰথম আমি চাম সেইটো আৰু ইয়াতে সম্পূৰ্ণকৈ ৱেবছাইটত দেখুওৱা আছে যে কেটেগৰী বোৰ্ড এক্সাম টাইম টেবুল 2021 আৰু তলত লিখা আছে এক্সাম কেটেগৰী আসাম 10 ৰুটিন 2021, লোকেশ্যন আসাম ষ্টেট, নেম অফ দ্য বোৰ্ড সেৱা বোৰ্ড, ষ্টাৰ্টিং ডেট অফ এক্সাম ফেব্ৰুৱাৰী 2021। ইয়াতে দেখুওৱা হৈছে বৰ্তমান যে 2021 বৰ্ষত ফেব্ৰুৱাৰী মাহতে আপোনালোকৰ মেট্ৰিক পৰীক্ষাটো পতা হ'ব, কিন্তু এবাৰ মহামাৰী কৰোণা ভাইৰাছৰ বাবে হয়তো এইবাৰ আপোনালোকৰ মেট্ৰিক পৰীক্ষাটো পিছুৱাব পাৰে। এতিয়ালৈকে বৰ্তমান কোনো ধৰণৰ সিদ্ধান্ত সেৱাৰ তৰফৰ পৰা অহা নাই, কিন্তু ইয়াতে ৱেবছাইটত দিয়া অনুসৰি এইবাৰ আগৰ নিচিনাকৈয়ে ফেব্ৰুৱাৰী মাহত মেট্ৰিক পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব আৰু ইয়াতে সম্পূৰ্ণকৈ দিয়া আছে। মই আপোনালোকক ভালদৰে স্ক্ৰীণত দেখাই দি আছোঁ, আপোনালোকে চাওক। ইয়াতে কোৱা হৈছে যে এইচ এছ এল চি এক্সাম 2021ৰ এক্সামটোৰ ৰিজাল্টটোও এইবাৰ মাৰ্চ মাহতে দিয়া হ'ব। আপোনালোকে হয়তো নিশ্চয় গম পালে এইবাৰ 2020 বৰ্ষতে জুন মাহত মেট্ৰিক পৰীক্ষাটো দিব লগা হৈছে মহামাৰী কৰোণা ভাইৰাছৰ বাবে আৰু কৰোণা ভাইৰাছৰ সংক্ৰমণ নকমোৱালৈকে কোনো ধৰণৰ তথ্য আহি নপৰে সেবাৰ পৰা। আপোনালোকৰ মাজত নতুন নটিফিকেশ্যন অহাৰ লগে লগে আপোনালোকৰ মাজত মই নতুন ভিডিঅ' এনেকুৱা ভিডিঅ' লৈ আহিম। তো আজিলৈ আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক নতুন ভিডিঅ'বিলাক পাই থাকিবৰ বাবে। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ। জয় অসম।